কাটি দিও সালা এনে বিখাই আছে মাথাটো আকো তাতে চুলিখিনি হে কানেটো দিছো গুড মর্নিং আজি ৰাতিপুৱাতে আপোনালোকৰ মাজলৈ আহিলো এপা ফুল এপা নহয় এজোপা ফুলৰ লগত চাওকচোন বেগুনিয়া আৰু এই চাওক বেগুনিয়া আৰু বগা ফুলিছে পাতবাবা দেখাই নাছে এয়া বগা আৰু বেগুনিয়া ইমানে ধুনীয়া গোন্ধায় ফুলজোপা মানে এই চাওকচোন ইমান ধুনীয়াকৈ ফুলি আছে এয়া ফুললেই ফুল সিফালে পূৰা মানে ইমানে ধুনীয়া গোন্ধ দুটা কালাৰ মানে ফুলিছে কাৰণে বহুত বেছি ভাল লাগিছে আৰু গোন্ধ মানে বহুত বেছি ধুনীয়া ইমান ধুনীয়া গোন্ধ নকৈছো আৰু মানে এনেকা ধুনীয়া ফুল আজি এই ফুলজোপাৰ পৰা আপোনালোকক গুড মৰ্ণিং জনালো ইমান ধুনীয়া ফুল আৰু আজি আহিব মনোজ ভাই বহুত দিনৰ মূৰত মানে দহ দিন মানে হ'ল ঘৰত নাই যিহেতু মানে আৰু বহুত দিনে আৰু দহ দিনটো বহুত বেছি হয় ইমান দিন ক'তো থকা নাছিলে এবাৰ বহুত দিন থাকিলে আৰু আজি আজি ঘৰলৈ উভতিব আৰু ভাবিলোঁ আজি মনোজ ভাইক ভাবিলোঁ নহয় মনোজ ভাইক মই আজি ঠেকেচা দিমেই অহাৰ লগে লগে ভাবিয়ে থৈছোঁ মই ঘৰত আহিলে মছলাটো পাবই বুলি পুৰা বাহিৰত পুৰা একদম ঘূৰি ফুৰিছে আমাক কথা পাহৰিয়ে থাকিলে পাহৰি থাকিলে মানে একদম পাহৰিয়ে থাকিলে আৰু কোনোবা যে ঘৰত আছে বুলি সেইকাৰণে মনত পেলাই দিব লাগিবতো তেতিয়াহে আগৰবাৰৰ পৰা যাতে মনত থাকে ঘৰতো যে মানুহ আছে বুলি সেইকাৰণে মনোজ ভাই আহি লওক তাৰপিছত পালিচমেণ্ট দিম ঠেকেচা দিম চব যি পাৰোঁ আৰু এইফালে কস্তুৰীয়ে কান্দি কান্দি উঠি গ'ল এইয়া কস্তুৰী গুড মৰ্ণিং কৈ দিয়া গুড মৰ্ণিং গুড মৰ্ণিং কস্তুৰীয়ে মানে শুই উঠাৰ মানে শুই উঠাৰ পাছত মানে একো মানে মাত চাত মানে ওলাব নিবিচাৰে এনেকৈ আৰু গুমঠা মাৰি থাকে কথা চথা নকয় কিবা এটা ক'লে কান্দি দিয়ে এইয়া চাওকচোন কস্তুৰী মুখখন চাওক যেনিবা আৰু কোনোবা অ এইয়া কস্তুৰী ফুল হয় ন কস্তুৰী এ কি হয় এ কি হয় ফুল অ পু হয় নেকি ফুল ফুল কোৱাচোন ফুল ফুল কোৱাচোন এটি ফুল কোৱাচোন ফুল কোৱা না অ এইয়া ফুল আকৌ পুৰা ফুলে ফুল ন আমি আজি ৰাতিপুৱা ৰাতিপুৱা ফুল চাই আছো ন আমি এতিয়া ব্ৰাছ কৰিমগে মানে কস্তুৰী ব্ৰাছ কৰিব মইতো ৰেডি হলো গা পা ধুই চ এতিয়া কস্তুৰী উঠিলে এতিয়া ভাত পানী বনাই মেলি খাব লাগিব আৰু এটা বস্তু আপোনালোকক দেখাওঁ এয়া চাওক বাটৰ নীল জীৱন চুলে জয় পৰিব এয়া এয়া ইমান ভাল লাগিছে মোৰ অনিতা ৰাতিপুৱা ৰাতিপুৱা পুৰা চুলি ফনিয়াই আছে বা ফেশ্বন ফেশ্বন পুৰা কৰি আছে ফালে কস্তুৰী বহি আছে এইয়া পামটো লৈ মানে বেলুন লাগে এইটো লোৱা বেলুন আৰু এইফালে বিশালে পুৰা এইটো ৰুমচোন পুৰা ডাইনিং চাইনিং ভৰাই মেলি গুগলা উঠাই দিলি যে দুদিনতে হা আৰু এইফালে অ সেইকাৰণে ডাইনিংখন মানে ভিতৰত বহাই ল'লে মানে যাতে পঢ়িবলৈ আৰু এইফালে পুৰা বিশালে কম্বল চম্বল লৈ কিতাপ পঢ়ি আছে মানে অংক আছে চাগে নেক্সট এক্সাম ন এক তাৰিখ আছে পুৰা কম্বল লৈ ইমান ঠাণ্ডা লাগিছেনে আজি মই ৰাতিপুৱা ৰাতিপুৱা গা ধুইছে কেলে ভিন্ন আহিব বুলি নেকি কেলে নহলেতো এইবাৰ ৰাতিপুৱা গাটো ধুৱ আজি কেলে ধুলি কচা কথা চাওক আমাৰ খকুৱাই মাংস লাগে বুলি আকৌ চিঞৰি আছে ল এশ টকা ল ব্ৰইলাৰ মাংস লৈ এই মহাৰাজাটো গেটখনো খুলি দিব লাগে চাওকচোন ইমান আজাদী লাগে তাক মানে ডাইৰেক্ট ওলাই যাব পৰাকে এই পুতলাটো চাওক ইমান ধুনীয়া মানে কস্তুৰী বাৰ্থডেত উঠি মানে গিফ্ট দিছিলে কোনোবাই গম নাপাওঁ পাহৰি থাকিলোঁ তাৰপিছত এই পুতলাটো মানে মই ভালদৰে এদিন চালোঁ পাছফালে বেটেৰী আছে বেটেৰী থকাত মানে এইটো মানে গান বজে আৰু আমাৰ কস্তুৰীয়ে গান বজাই দেখাই দিব কৈছো বেটি গান বজাই দেখাই দিছোঁ চোলাটো নুখুলিলেও হয় নহয় অঁ এইয়া কাণত পুৰা একদম এইবিলাক এয়া লাগি লাগি বজি যায় লাইটিং কৰি আছেনে বেটি আমাৰ কস্তুৰীয়ে পুৰা বালি খেলি আছে ঘৰ বনাই আছে ন কস্তুৰী এতিয়া গা ধুব লাগিব ৱাহ ৱাহ ইমান ধুনীয়াকে চাওকচোন মিলাইছে বালি খেলাত এক নম্বৰ আমাৰ কস্তুৰী
হয়ে গেল কসুরি করেছে শুন চাও কসুরি প্যান করে চাও করেছে কসুরি করেছে এবার হয়ে গেল ধুনিয়া হয়েছে দে পারিব এতিয়া ন কস্তুরি পারিব উ বেটি উ নো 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 হাই গুড মর্নিং যোৱাকালি ভিডিঅ' নকৰিলো আৰু যোৱাকালিয়ে মানে মনোজ আহি পালে আৰু মানে ভিডিঅ' কৰা নহল মানে ভিডিঅ' কৰা নহল মানে অলপ হেল্ল' ইয়ে বেছি চিৰলো নেকি অলপ খং চং উঠি আছিল আৰু মানে এয়া আৰু খং চং উঠি থকাৰ কাৰণে মানে মনোজ ভাই মোক মানে ফুচুলাবলৈ মানে এক নম্বৰ মনোজ ভাই মানে এইটো ক্ষেত্ৰত এক নম্বৰ আৰু মানে মোৰ যদি খং উঠি থাকে মোৰ মানে মোক যে কেনেকৈ মানে মানে ফুচুলাব লাগে কেনেকৈ মনাব লাগে সেইবিলাক খুব জানে মুখৰ পৰা তেলিয়াই নিদিলেও মানে আৰু কি কয় মোৰ যদি খং উঠি থাকে মই যদি নাখাওঁ নাপাওঁ মোক আনি কি আনিব চাওমিন আনিব কিবা কিবি ঢেৰ বস্তু আনিব আৰু যদি আজি মোক কি আনিছে গম পাইনে মানে বহুদিন মই মানে ঘৰৰ পৰা নাই বুলি মোক তেলিয়াবলৈ বোলে এইয়া কাপোৰ দুযোৰ আনি দিলে এইয়া এযোৰ কাপোৰ আৰু এয়া এযোৰ কাপোৰ যিহেতু ইমান মৰমত আনিছে কাপোৰ দুযোৰ বিহু ওচৰত আনিছে মোৰে বহুত বেছি মানে ভাল লাগি গল আৰু খং উঠি আছিলো যদিও খংটো ফুৰ হৈ গল কেমেৰাটো কি ইমান ওচৰৰ পৰা নানিবিচোন মোক বেয়া লাগে প্ৰথমতে দেখাও মই আপোনালোকক কাপোৰযোৰ এয়া এযোৰ কাপোৰ চাওঁ এয়া মনোজ ভাই পছন্দৰ হয় এয়া পতি হয় এইফালে চাওক এয়া এনেকাই আৰু এয়া গেৰ' ডিজাইনৰ এয়া মাজত আছে গেৰ' ডিজাইনৰ এয়া এয়া ডিজাইনৰ পিন্ধিলে ভাল লাগিব বিহুত পিন্ধিব লাগিব মনোজ ভাই দিয়া কাপোৰে এয়া এয়া এযোৰ কাপোৰ এয়া এযোৰ মেখেলা মেখেলাখন এয়া ইয়াৰ লগত মানে এয়া ফুলটো বহুত ধুনীয়া লাগিছে আৰু এয়া হ'ল ব্লাউজটো চিলালে খুব ভাল লাগিব মোৰ ফুল ফুল আছে মানে বহুত ভাল লাগে মোৰ এনেকে ব্লাউজটো যদি ফুল ফুল থাকে গোটেইখিনি বহুত ভাল লাগে পিন্ধি বাৰু আপোনালোক দেখাম বিহুত এতিয়া বাৰু আনি দিছেহে চিলাব লাগিব চিলোৱাৰ পাছত চিলোৱাৰ পাছত আৰু এয়া এখন চাদৰৰ পতি ইয়াত আছে ভাল লাগিছে কমেন্ট কৰক মোৰ পছন্দ হয় দেই ৰংটো ইমান ভাল দেখা নাই ইয়াত লাইটৰ পোহৰত কিন্তু ৰিয়েলকে বহুত ধুনীয়া আপোনালোকে ফিদা হৈ পৰি যাব মাটিত এইটো পতি আৰু ব্লাউজটো এইটো ব্লাউজটো হয় এইটো ব্লাউজ পিচটো হব এইটো পতিটো হব যিয়ে নহওক এইবিলাক আইডিয়া ক'ত আহে বাৰু কওকচোন এইবিলাক আইডিয়া মানে আৰু কি আৰু মাইকী মানুহৰ মন খোজ কৰিবলৈ এইবিলাক আইডিয়া কি ক'ম আৰু মনোজ ভাই টেলেণ্ট মানিব লাগিব মানে যিমানে খং উঠি নাথাকক কেলে মানে তাৰ আইডিয়াটো ওলাই ল'বই আৰু আৰু মানে মোৰ মানে কি মানে অকণমানতে ফুচলিয়ে যাওঁ আৰু মানে মোৰ বেছি দিনলৈকে খং উঠি থাকিব নোৱাৰো কিবা এটা ভাল লগা বস্তু আনি দিলে মানে আৰু হ'ল আৰু গলি গলো আৰু সেইটো মানে মনোজ ভাই জানে কিহৰ খং কিহৰ খং কি কিহৰ খং খং নুঠো নেকি মই মানে বেছি বেছি দিন হোৱাৰ কাৰণে খং উঠিছো দেই মই সেইদিনাখন অহাটো আহিলো ঠিকে আছে বগীবিলত থাকি আহিলো মানে ৰাতি আন্ধাৰ মই দিলো তাৰপিছত কি হল ৰাতিপুৱা নহাকে আকৌ গধূলি আহি পাইছে মানে মই ভাবিছো থাকিব দিলেগৈ নিদিলো মানে ৰাতিপুৱাটো আহিব পাৰে নাই নাই দুটা বজাত ফোন কৰিছো বাকী একো নাই আপোনালোকে নাভাবিব আকৌ দেই এই কিবা কিবি ভিডিঅ' চিডিঅ' কাৰোবাৰ লগত বনাই থকাৰ কাৰণে খং উঠিছে বুলি বেলেগ কাৰণে খং উঠিছে বাৰু মই সঁচা বাৰু মই ভিডিঅ' চিডিঅ' বনোৱাৰ কাৰণে খং উঠা নাই
Ekuna, itu mana kita anggota bana boleh aro, bodi dia mau lock pasai, lock logoria, mana video reel bana saya, kami di dalam bana media pernah no. Ah, bana boh, kata kau lah isi. Kalau bana boh dunia ke bana kami. Foto ke nama deh, hal lor eh. Kini aja kali bawa bela kalau line gusigol. Karena gusigol. Line gusigol, kau pernah jawab lagi. Tiga se. Mana kihol, itu apa bana maro, aku mana acting, kau boleh hikisu gimana ro, mana last kali kita mana itu zaman ni jauh. Video bana, ini last tu komis ya, atau itu apa jenis salop salop. Kalau bohong ini komis ya, apa nolok ke gompai sih sebagai agotnya foto ya kopiya bahal dulu utahana sila. Hekar deh, mana agot foto udah? Video all lah, karena itu hekol iman bahal kota kosimu. Aru foto ya kopiya bahal dulu utahana sila. Tar persoal goi video tu mana kota kota dulu kota, ini ke tiu nu ada video hand mukot. Ekdom jolly poki mori zaman sih napa iman? Ekno, ekdom ni jauk ekdom mana ekdom khatam hujan sih napa iman? Iman last kore. Kini itu hekini gusi gol baru. Apunal gombal sih, itu awak kebata reels bunai so, no bunan hoi mana allah mana last tu komis aje. Mana 100% gol aru, itu awak matro bunah boleh baki aru acting tu. Hoi ke dinu last kori bo, eh dinu lalu last tu gusi jago. Reels papa. Aru mana ki reels, moy tu baru. Aku ada kata komen kini buat dunia ni aise de, mana saya kata kute, muriman mana sai mur mana buat hahi asu. Jomuni lagi sih komen bilang saya melihat dia noh, mungkin kata iman cinta kau ni mana apa nak kau monzek, galih di sih. Thank you. Mungkin mana hebat kau ni, saya faham lagi sih aja monzek aja, mungkin kata sih galih kahsi. Mungkin tu tamulor thokwa sakwa loga ya hanai deh pithit, ekol loga ya hanai, mungkin huda pithit loga isu, hole ekun hole. Kini hole punishment di balai bo, komputer otia sil mur. Punishment kini muka. Punishment, jah bahato ke mana ibar kelo. ना कपूर दूसरों अन्य बोले तो पालिसमेंट तो कोमिस है ना तो था भी मैं डिवोल लगी हो कपूर तो इन्हें बिहू बोले ना सुधे मौज पहले कैसे खंगसों को ठाना होये तो पालिसमेंट की जी है तो बिहू आई है पालिसमेंट की जी है ना क्या सुली के लोग जुकाम दे दियो सला इन्हें बिखाया से मथा तो आ मैंने सुली तुली बैग वाले मोहे पालिस में नींबू ला विषु मुखे मैंने सुली जुगुरा खालो की मानू आरु दे मन बैग के मोहे मुख ढोड़ी से मोहे बारो मोह बैग के ढोड़ी चलो विषु कोई नहीं आरु कोस्तुरी का नहीं वाणी दिसे ऐ जो कपूर कोस्तुरी बेटी देखा दिया ऐ जो पापा की कपूर आने दिसे ऐ या Bye bye. Namaskar.